মাত্ৰ ছয়খন বাইকেৰে বাইক ৰেলী পাতিলে গোলাঘাটৰ পৰিবহনে। 32তম পথ সুৰক্ষা মাহৰ উপলক্ষে আজি বাইক ৰেলীৰ নামত গোলাঘাট জিলা পৰিবহন বিভাগে ভেকু ভাওনা কৰা দেখা গ'ল। পুৱা জিলা পৰিবহন বিভাগৰ কাৰ্যালয়ৰ সন্মুখৰ পৰা উলিওৱা এই বাইক ৰেলী এভাৰগ্ৰীণ ৱেলফেয়াৰ ছচাইটি নামৰ এন জি অ'টোৰ সহযোগত উলিওৱা হৈছিল। জিলা পৰিবহন বিষয়া দিব্যজ্যোতি কাৰ্জীয়ে শুভেচ্ছামূলক বাৰ্তা দিয়াৰ পিছত আৰক্ষী বিষয়া সুৰজিৎ সিং পানেছৰ আৰু ডি টি অ' কাৰ্জীয়ে ফ্লেগ অফ কৰি শোভাযাত্ৰা শুভাৰম্ভ কৰে। ছয়খনমান বাইক আৰু চাৰিখনমান স্কুটিৰে ৰেলীটো আৰম্ভ কৰাসকলে ৰেলীৰ নামত প্ৰতিযোগিতামূলকভাৱে বাহন চলাই এৰেঙাপাৰৰ পূৰ্বৰ দ্বিতীয় কাৰ্যালয়ৰ ওচৰতে সামৰণি মাৰে। আয়োজক এন জি অ'টোৰ আজিৰ এই পালমৰা ধৰণৰ বাইক ৰেলীৰ বাবে স্বয়ং দ্বিতীয় হতভম্ব হয়। সচেতন ৰাইজে উদ্যোক্তাসকলক সমালোচনা কৰা দেখা পোৱা গৈছে। আৰম্ভ কৰিছোঁ কলেজ বা স্কুলত আৰু পেৰেণ্টছখিনিকো আমি সজাগ কৰিবলৈ চেষ্টা কৰি আছোঁ। এই যিটো আমাৰ ৰোড ছেফটি মান্থ, এই সময়ছোৱাত আমি পুলিচ আৰু পৰিবহণ অফিচাৰসকলে আমি সকলোৱে গৈ জইণ্টলি বা নিজাববীয়াকৈ আমি সজাগ কৰি আছোঁ। ৰাইজক য'তে আমি সুবিধা পাইছোঁ আমি সজাগ কৰিছোঁ। আমি মোবাইল কিনিলে স্ক্ৰীণ গাৰ্ড কিনো, লগত লগাওঁ, মোবাইল যাতে বেয়া নহয়, কিন্তু আমাৰ মূৰটো আমি ভেলু নকৰোঁ। আমাৰ মূৰৰ কিমান ভেলু আছে, বেয়া হৈ গ'লে ভাল নহ'ব, কিন্তু আমি হেলমেট নিপিন্ধোঁ। গতিকে আমাৰ ল'ৰা ছোৱালী সকলোকে আমি অনুৰোধ জনাই আছোঁ, আমি জেগাই জেগাই যিখিনি আমি ফৰমত সুবিধা পাইছোঁ যাতে আমি সজাগ হ'ব লাগে আৰু ট্ৰাফিক ৰুল মানি চলিব লাগে। আৰু আগতকৈ আমাৰ ট্ৰাফিক ৰুলখিনিও যথেষ্টখিনি এমেণ্ডমেণ্ট হৈ পেলাই ভাল হৈছে আৰু সেইমতে আমি ফাইনো আমি ৰিয়েলাইজ কৰি আছোঁ। আমাৰ এটা জইণ্ট প্ৰচেষ্টা পৰিবহণ অফিচৰ লগত আমি মিলি পেলাই কৰি আছোঁ। ৰাইজক আমি লগত লৈ পেলাই আমি আগুৱাই লৈ যাব বিচাৰিছোঁ যাতে আমাৰ দুৰ্ঘটনাখিনি কম হয় আৰু আমি কিছু আমি এইটো উপলব্ধিও কৰিছোঁ যে আমি অলপ ভাল কৰিব পাৰিছোঁ। ৰাইজে আজিকালি তেনেকৈ উইদাউট লাইচেন্স বা উইদাউট ডকুমেণ্টছ মটৰচাইকেল তেনেকৈ নচলায় বা হাই স্পীড, সেইখিনি আমি কণ্ট্ৰল কৰিবলৈ সক্ষম হ'ব। বৈশিষ্ট্য নেশ্যনেল ৰোড ছেফটি মান্থ যিটো মেইন থিম চড়ক সুৰক্ষা জীৱন ৰক্ষা, মানে পথত সুৰক্ষিত হৈ থাকিলেহে জীৱন ৰক্ষা হ'ব। সেইকাৰণে আমি জনসাধাৰণক সজাগ কৰিব বিচাৰিছোঁ যাতে কিবাখিনি ৰোড ছেফটিৰ নিয়ম আছে, যেনেকুৱা হেলমেট পৰিধান কৰা, ছিট বেল্ট পৰিধান কৰা, ড'ন্ট ড্ৰিংক এণ্ড ড্ৰাইভ, ড'ন্ট অভাৰ স্পীড, এইসমূহ ৰোড ছেফটিৰ যিখিনি পাঞ্চ কাইন আছে গোটেইখিনি আমি জনসাধাৰণক সজাগতা সৃষ্টি কৰি আছোঁ। ভাবিছোঁ ভৱিষ্যতত আমাৰ এক্সিডেণ্ট কমিব, গোটেই অসমতে এক্সিডেণ্ট ফ্ৰী অসম এখন আমি গঢ়ি ল'বলৈ।